Hello viewers, welcome back to my channel. আজি মই বাটাৰ পনীৰ মছলাৰ ৰেচিপি এটা দিছো। তাৰ কাৰণে মই লৈ লৈছো পিয়াজ, বিলাহী, কাজু আৰু পনীৰ এক পোৱা লৈ লৈছো। এতিয়া মই কেৰাহী এখনত অলপ অইল লৈ ললো। তাতে মই বিলাহী, পিয়াজ আৰু কাজুখিনি ফ্ৰাই কৰি লম। অকণমান সল্ট দি দিছো। মই দুটা শুকান জলকীয়া দিছো, এটা অপচনেল হয়। ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, এইখিনি মই এতিয়া গ্ৰাইণ্ড কৰি ল'ম। এতিয়া একেখন কেৰাহীতে মই অলপমান বাটাৰ দি লৈছোঁ। এতিয়া মই লৈ লৈছোঁ অলপমান কাসুৰি মেথি, ইলাইচি আৰু ৰেড চিলি পাউডাৰ। এতিয়া মই বনাই লোৱা পেষ্টখিনি দি দিছোঁ ইয়াতে। অলপ সময় সিমত মই ভাজি ল'লোঁ। এতিয়া মই অলপমান টমেটো সস দি দিছোঁ আৰু মই মিল্ক মেড দি দিছোঁ। মিল্ক মেডটো একদম জৰুৰী, ই টেষ্টটো যথেষ্ট এনহেন্স কৰে। এতিয়া মই পনীৰখিনি দি দিছোঁ। পনীৰখিনি মই ফ্ৰাই কৰি লোৱা নাই। মোৰ ৰেচিপি ৰেডি হৈ গ'ল, যথেষ্ট টেষ্টি হয়। ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো।